আজি এফালে কোনবা আহক নাবে ঘোলাকণী মাৰি মেথা ফালি দিম। ফিচকাই নেমাও নি তই? লংকেশ্বর নাম হে মেৰা, ঝুকেগা নেহি চালা, ফিচকাই নেহি মাৰেগা, অনলি ঘোলাকণী মাৰেগা। তোকে কোনবাই মাৰি থৈ যাব চাবি আকৌ। অ, আজি ফেকুৱা নহয়, দিনটোলৈ ওলাই দিলো আৰু বস্তু বাহানি লৈ, গধূলিহে সোমাম ঘৰত। ভেবেলাহঁতৰ ঘৰলৈকে যাওঁ, সিহঁতৰ লগতে দিনটো খেলি ঘৰলৈ গুচি আহিম। অ ভেবেলা, ভেবেলা উঠিলা নাই অ তুমি? হোলীটো খেলোগে। মই ফেকুৱা চেকুৱা সব লৈ আনিছো, অকলহে চিলিণ্ডাৰ দুটা অনা নাই। সেই দুটা এতিয়া নানো, পাছত আনিম। প্ৰথমতে ইয়াকে ঘঁহি লওঁচোন। ময়ো সব থৈ দিছো, পুৰা খেলিম আজি। দিয়া, প্ৰথমতে তোমাকে বহনিটো কৰি লওঁ। কৰক কৰক। হেপ্পী হোলি দে ভেবেলা। অকে। বাকী মাহঁত ভিতৰতে আছে নহয় ন? মাহঁতকো লগাই দিওঁগে ৰং। আছে আছে, সব ভিতৰতে আছে, আহক। ও ধমেশ দা, কি কৰিছে? একো নাই, চাহকণ খাই এনেই ইয়াতে বহি আছো। হয় নেকি? দিয়ক ৰং অকণমানকে ঘঁহি দিওঁ হোলি বুলি। দিয়া দিয়া, ঘঁহি দিয়া। ময়ো ঘঁহিম পাপাক। বঢ়িয়া লাগিছে ধমেশ দাক। মাকো ঘঁহি দেগে যা আকৌ, মা পাকঘৰতে আছে। অ, নবকো ঘঁহিব লাগিব নহয়, বলা। অ মা, আজি হোলি নহয়, দিয়া আকৌ ফাকুৱা অকণমান ঘঁহি দিওঁ, মোলৈ চদা আহিছে ঘঁহিবলে। ঘঁহ বাৰু একো নাই, কিন্তু ফাকুৱাবোৰ ভাল হয় নাই আকৌ, ইয়াতে আগৰবাৰ নিচিনা বালি বালি নি? নহয় বালি বালি, এবাৰ আগৰবাৰতকে ভাল। মোৰ ভাগতো প্ৰশ্নই নকৰিব, একদম টপ মাল আনিছো, পুৰা মিহি মিহি পঞ্চ পাউডাৰ নিচিনা। তেতিয়াহলে একো নাই আৰু, ঘঁহা। ঠিককে ঘঁহি দে মাৰক। হেপ্পী হোলি নবৌ। থেংক ইউ, তোমাকো মোৰ ফালৰ পৰা হেপ্পী হোলি। মোলা চাদা আমাৰ বাইকো ঘঁহি দিওঁগে, বলক। বলা। ঐ বাই, আজি ফাকুৱা নহয়, দে আকৌ তোক ৰং ঘঁহি দিওঁ। হ'ব, নালাগে মোক ঘঁহিব, মোৰ স্কিনটো বেয়া হৈ যাব। ইমান ধুনীয়াকৈ লটাছৰ ক্ৰীম ঘঁহি ঘঁহি একদম ফিৰফিৰিয়া কৰি থৈছো, বালি এইবোৰ ঘঁহি বেয়া কৰিবি তহঁতি। বালি বালি নহয়, একদম টপ মাল, লটাছহে, লটাছ ফাকুৱা। হ'ব, নালাগে, মই নঘঁহো, মোৰ স্কিনটো বেয়া কৰিব মন নাই। বাদ দিয়া ভেবেলা, নালাগে ঘঁহিব, আমি যাওঁ বলা। অ ভেবেলা ডেকালোৱা, তোমালোকে ফাকুৱা খেলিবলৈ যোৱা নি? অ ককা, ফাকুৱা খেলিবলৈ যাওঁ, দিয়ক আপোনাকো ফাকুৱা অকণমান ঘঁহি দিওঁ। অ ডেকালোৱা, মাৰিব বিচাৰিছা নি? মই বৰমালা লৈ থোৱা আছে নহয়, এইবোৰ ফাকুৱা চাকুৱা ঘঁহিব নেপায়, ৰঙীন বস্তু মই বৰ্জন কৰিলো। মোৰ দাড়ি একোচা দেখিছা নাই? ভবোৱা বগা কৰি থৈছো, কালা না কোৱা। হয় নেকি? অ যোৱা যোৱা, তোমালোকে খেলাগে, ফূৰ্তি কৰা। তোমালোকৰ বয়সত আগতে আমি খুব খেলিলো, সেন্দু চিয়াহি উজলা চাফ এক্সেল লৈ। ভেবেলা বল, আমি ওলাই যাওঁ বাহিৰলে, চবৰে লগতে খেলোগে। বলক বলক, মই ফিচকাই চিচকাই সব লৈ লওঁ। ফিচকাৰীটোত পানী ভৰাই মাৰি চাওঁচোন মায়ে নেমায়। সেইটোত মই পুৰা ৰং পানী ভৰাই ৰেডি কৰি থৈছো, কালি যে আনিছিলোঁ লিকটীয়া ৰংটো, সেইটো পানীত মিহলাই ভৰাই থৈছো, চেৰচেকে কাবালে গালে মাৰি দিলে নেৰাবই আৰু। অ ভেবেলা, মোলে কেলে মাৰিছা আকৌ, নেমাৰিবা। একো নহয়, মাৰি চাওঁচোন, আপোনাৰ ওপৰতে প্ৰথম টেষ্টিংটো কৰোঁ। হৈ গ'ল আৰু দেই, আৰু নেমাৰিবা। বুঢ়া মানুহ হলি হে। ময়ো মাৰি দিম আকৌ, বেয়া নাপাবা, দোকানীয়ে কৈছিলে নাই, মোৰতো লাগিলে এবাৰ চৈধ্য কুষ্টি নেয়াই আৰু, তোমাৰ ৰং চং নেযাব। আইঔ সেইটো নেমাৰিব, সেইটো মোৰ গাত লাগিলে নেয়াবই, মই আপোনাৰ গাত এনেই টেষ্টিংহে কৰি চাইছিলোঁ, আৰু নেমাও বাৰু, আমি বেলেগলৈ যাওঁ ব'লক, তাত খেলোগে। অ ব'লা ব'লা, পুৰা অস্ত্ৰ শস্ত্ৰ লৈ লওঁ, এফালে ওলাই যাওঁ, যাকে পাওঁ তাকে মাৰিহে যাম আৰু। আজি ফাকুৱা নহয়, ৰং কিনিবলৈ পাহৰিয়ে থাকিলো, চৌচাইকে ৰুকি ঘঁহি দিম বাপেকে। চাই সোপা ৰুকি লওঁ, তাৰপৰা মিঠাতেল সানি ল'ম, লেপলেপীয়া হৈ যাব আলকেটীয়াৰ নিচিনা, চবকে ঘঁহি দিম, কাৰো ৰঙে পাত্তাই নাপাব, আগতে আমি কেনেকুৱা চৌচাই ঘঁহিলো মানুহক। আজি এফালে কোনবা আহক নাবে ঘোলাকণী মাৰি মেঠা ফালি দিম। খিচকাই নেমাও নি তই? লংকেশ্বর নাম হে মেৰা, ঝুকেগা নেহি চালা, ফিচকাই নেহি মাৰেগা, অনলি ঘোলাকণী মাৰেগা। তোকে কোনবাই মাৰি থৈ যাব চাবি আকৌ। পকৰত দম নাই কাৰো মোক মাৰিবলে, ঔম ফম। আইঔ ঢকুৱা পক্ষী, কোনো এইকেইটা? ঐ ভেবেলা আহিছে ঐ, তাকে দি দিয়নি এচুত।
ঐ ভেবেলা, তই বৰ ধুনীয়া টাইমত আহিলি দেই। মোক ঘোলা কণী এটা টেষ্ট কৰিব লাগিছিলে, তোৰ গাতে টেষ্ট কৰি দিওঁ নি। লংকেশ, তুমি কেলে মাৰিলা অ ভেবেলাক ঘোলা কণী? সেইবোৰ ঘোলা কণী মাৰিব লাগে নি হে, ফাকুৱাত এই ৰংহে ঘঁহিব লাগে। আমাৰ কাৰণে ৰং কাম নাই, আমি ঘোলা কণীহে মাৰো। ৰবা তেতিয়াহ'লে, তোমালোককো মই দি আছো স্পেচিয়েল কালাৰ। ঐ, আমাক কালাৰ মাৰিবলৈ আহিছে চানা বে, আমি কালাৰ পুখুৰীতে এইমাত্ৰ গা ধুই আহিছো। সেইটো কালাৰ তোমালোকে চিনি পোৱা নাই, তোমালোকে যোনটো কালাৰ পুখুৰীত গা ধুই আহিছা সেইটো সিহঁতৰ বাপেক হয়। বেয়া দম দিছে বে আমাক, আমিও মাৰি দিওঁ নি। বইজ, হেতে কন এওঁলোকৰ ওপৰত। মাৰিব দিয়াচোন, তাৰপাছতে আমি বিহু দেখুৱাই আছো নহয়। কেনেকৈ পালে বে? ঠিককে দি দিছো মই। কাম নাই, তোমালোকৰতো একদম পচা মাল, মোৰতো এবাৰ খাই চোৱা কেনেকুৱা লাগে। আইঅ কৃষ্ণ, এইটো কি বস্তু অ, গোটেই চকুৱে টকে সোমালে নাকে মুখে। কেনেকুৱা পাইছা? এইটো হৈছে আলকেটা ৰং, চাবা তোমালোকৰ জীৱনত নাই, চৌধগুষ্ঠী মৰি যাব। আইঅ কি হ'ল, এখন গোটেইখন গাত ৰং লাগি। এইবোৰ মুচিলেও চোন নাযায় ন, কোৱা নাই জানো এইবোৰ আলকেটা ৰং বুলি, এতিয়া নাযায় আৰু, যিমান ধোৱা যিমান যি কয় এনেকে থাকিব। মজা লাগিছে, মোক যে ঘোলা কণী মাৰিছিলে সেইকাৰণে পালে মজাটো। ৰবা, ইহঁতক আৰু এবাৰ মাৰি দিওঁ। আইঅ আৰু নেমাৰিব, এবাৰ এটা পাই গৈছো। ঐ পলা পলা চব, এহেঁতক খেদি যোৱা নে কি? অঁ বলক খেদি যাওঁ। ৰবা, মই ভিতৰৰ পৰা চিলিণ্ডাৰ এটা লৈ আনোগে দেই, এহেঁতক চিলিণ্ডাৰ লৈ খেদিব লাগিব। লৈ আহিলো চিলিণ্ডাৰ, ব'লা এহেঁতক এবাৰ চিলিণ্ডাৰ মাৰি মাৰি খেদিম। ব'লক। ৰবা ৰবা, ক'ত পলাই আছা? অথনি পাচন বৰ ফুটনি মাৰিছিলা, লোৱা এই আৰু এবাৰ লৈ লোৱা। আইঅ আকৌ মাৰি দিলে অ, পুৰা পাই গৈছো, নাকে মুখে সোমাই গৈছে। ঐ আৰু য'ত পলা? মোৰ ভাগৰ পকৰে মূৰে সোমালে। ঘঁহিবি নেকি? অকমান ঘঁহি যা। কেনেকুৱা ফাকুৱা অ এইবোৰ কুলা কুলা? মই ডেক্সি চৌ ৰুকি আনিছো, লগতে মিঠাতেল ঘঁহি পুৰা পেনপেনীয়া কৰি আনিছো, লগাই ল অকমান। বতি নেলাগে অ, অথনি পৰা এজনে পিছফালে চিলিণ্ডাৰ মাৰি মাৰি পকৰ ফালি পঠিয়াইছে, আপুনি আকৌ চৌ চাই ঘঁহিব নেলাগে, আঁতৰি দিয়ক আমি পলাওঁ। কি হলো এইকেইটা, হাগিব ধৰিলে নি? অ দাইটি, এফালে লংকেশ আৰু সেই ভেদাইলতাখন গৈছিলে নি বাৰু? অ এই মাত্ৰ এফালে গৈছে, লুঙিয়া দাঙি দৌ মাৰিছে, মই ফেকুৱা ঘঁহিবলৈ কলো সেয়াও নঘঁহিলে, তহঁতিয়ে ঘঁহিবি নি? কেনেকুৱা ফাকুৱা এইবোৰ? ব্লেক ফাকুৱা, ডেক্সি চাই আৰু সেই মিঠাতেল দি বনাইছো। ভুজিয়া পক্ষী, মৰিলো, নেলাগে অ এইটো ফাকুৱা। কেলে নেলাগে? একদম বেয়া বস্তু এইটো, গাত লাগিলে নেয়াই, কেনেকুৱা লাগে কুলা কুলা গোটেইখন। ককা আপুনি অকমানো ঘঁহা নাই ফাকুৱা, দিয়ক আপোনাকে ঘঁহি দিওঁ আমি দুটাই। অ দিয়া দিয়া ঘঁহি দিয়া, মোক ৰাতিপুৱাৰ পৰা কোনো ফাকুৱা ঘঁহা নাই নহয়, অকলে থকা মানুহ, ফাকুৱা ঘঁহি দিয়া, লগতে ফিচকাৰিও মাৰি দিয়া। অহ এইবাৰহে মস্তি লাগিছে ফাকুৱা ফাকুৱা, হেপ্পি হলি, হেপ্পি হলি। তেতিয়াহলে দাইটি আমি গৈ থাকো দেই, আমাৰ কাম এটা আছে। চাল্লা মোৰ ফাকুৱাটোহে কোনেও নঘঁহিলে বে, ইনে বনালো ডেক্সি চৌ ৰুকি ৰুকি, যাওঁচোন ধমেশ্বৰহঁতৰ ঘৰলৈকে, সেহঁতিহে ঘঁহিব এইটো। ঐ লোৱা, তই ক'ত ঘূৰি ফুৰিছ? ঐ একো নাই পাপা, মই এনে ঘূৰিহে ফুৰিছিলো ফাকুৱা খেলি খেলি। মই যে কুকুৰা কণীকেইটা উমনি দি থৈ আহিছিলো, কোনে নিলে? ঐ কুকুৰা কণী? মই কুকুৰা কণী না দেখা নহয়, ক'ত উমনি দিছা? মই অনাও নাই। অ ভুৱন দা, ই মিছা কথা কৈছে, ইয়ে আনিলে কণীকেইটা, আনি গোটেই মানুহৰ গাত মাৰি আছে হেৰি ফাকুৱা বুলি। মোৰ মুখতো মাৰিছিলে এটা। চালা কুকুৰ পোৱালি, জিমৰ পৰা আহি মই ডিম খাবলৈ ডিম বিচাৰিছো, ডিম না পোৱা তাত, তই মানে আনি ইয়াত মৰিয়া মৰিয়া ভাঙি আছ ন? অ পাপা, মই গম নাপাওঁ নহয়, সেইকেইটা ঘোলা কণী বুলিহে মই ভাঙিবলৈ আনিছিলো। বাপেও মোৰটো বুলি ভাবিছিলি, মই ইমান দিনৰ পৰা কয়লাজনী উমনি দি থলো, বোলো সেই পোৱালি ওলালে পোৱালি ওলাওক, নহলে মই জিমৰ পৰা আহি এটা এটা খাই থাকিম, সেই আনি তই ইনে ভাঙিলিহি ৰ তোক আজি।
আইও মা মইলু তুক মই ফাকুয়া কিনি বলে পয়সা দিয়া নাছিল নি তো যে ইয়াত আহি ইনে ডিম খুপানি আনি ভাঙিলি হি বলে রং নেখানে হি ঘুলা কনি হে ভাঙে ইয়াক আজি মই ঘলে নি ফাকুয়া খেলাই আছো র মানুহে কনি খাবলে পোৱা নাই হি ইনে ইয়ালে আনি আনি ভাঙি আছে হি ভেবেলা হি নিজে মজাটো পাই গল দেখিছা নাই হ্যাঁ বাকি দুটা কত গল হেঁটি দুটাও চাগে অথনিয়ে পলালে আমি এটা ঘলে যাওঁ বলা বলক ও ধমেশ ঘঁ ঘঁ তয়ে ঘঁহো অকমান বাকী কোনো নঘঁহিলে ইমান কষ্ট কৰি বনালো ঘঁহিলো নহয় জয় মা ফাকুৱা পক্ষী চিলিণ্ডাৰলৈ আহি গলো ঐ কিহৰ চিলিণ্ডাৰ আনিলি ঐ ভাত বনোৱা চিলিণ্ডাৰ আনি ভাত বনোৱা চিলিণ্ডাৰ নহয় ঐ এইবোৰ ফাকুৱাত মৰা চিলিণ্ডাৰ ফাকুৱা মাৰি দিয়ে আইও পাপ্পা এইবোৰ বেলেগ যন্ত্ৰ পাতি ওলালে দেই আগতে আমাৰ দিনত ফাকুৱাই নাই আমি ঠেল ঠেলীয়া পায়েহে সতিহে ফাকুৱা খেলিছিলো বগা ফাকুৱা পক্ষী মৰিলো এজন মুতকো খাটিছা অ গোটেই ৰাইজে মানে ইয়াত একেলগে ফাকুৱা খেলি আছে ন হেপী ফাকুৱা চেম টু ইউ জিতেন অ মোলে সদা এইটো কি লৈ আছে ন হাতত আপুনি গিলানটো নিচিনা অ জিতেন এইটো এটা স্পেচিয়েল হোলী প্ৰডাক্ট একদম মেষ্টি মাল কেনেকে মাৰে এবাৰ মাৰি দেখুৱাওকচোন ৱাও মজা লাগিলে বৰ বেয়া হেভিকে মাৰেচোন এইটোৱে দামটো বৰ হেভি নহয় এটাত 1000 টকা হে তেতো মোৱাতকে চাদা খুৱাই ভাল ঐ জিতেন তই নানানি ফাকুৱা চাকুৱা ঘঁহি দে আকৌ আনিছ যদি অকমান আনিছো মইও ফাকুৱা আনিছো আপুনি কোলা ফাকুৱা আনিছে মই বগা ফাকুৱা আনিছো ঘঁহি দিওঁ নি অকমান বগা ফাকুৱা ক'ত পালে ও মই মানে ফাকুৱা চাকুৱা নাই কিনা খুব চাদা খাই থাকো নহয় মোৰ ঘৰত চোন ঢেৰ আছে হে চোনেকে লৈ আহিছো এক পলথিন চবকে ঘঁহি দিছো ফাকুৱা বুলি বগা ফাকুৱা আইঅ বতি মৰিলো এইটো তাতকৈ খাটিছা ভেবেলা ফাকুৱা বুলি তুমি এবাৰ মানে পুৰা বস্তু লৈ আহিলা ন উঠাই এবাৰ আনিলো বাৰু কেইটামান ফিচকাৰী আনিলো ফাকুৱা আনিলো 300-400 মান টকা আনিলে এবাৰ সি মই আৰু ফাকুৱা চাকুৱা নাই কিনা শুই উঠি ডেক্সিটো উলিয়াই আনিছো কটাই মাৰি ৰুকিছো মিঠাতেল ঘঁহিছো ফাকুৱা বনি গল আগতে আমি এনেকেহে ঘঁহো মই এইবোৰত পইচা খৰচ ইমানকে নকওঁ তাবলি মই চাদা খোৱাটোহে পচন্দ কৰোঁ এই চোন আছে সেয়াকে ঘঁহি আছো ফাকুৱা বুলি হেপী হলি এবাৰ লাজবা মাৰিছো দেই আপোনালোক সকলোকে আমাৰ ফালৰ পৰা হেপী হোলী তেন্তে ভিডিঅ'টো চাবলৈ ধন্যবাদ বাই বাই